নমস্কার, আজি 3 নম্বৰ দিন আৰু লুক্স তোলে নাযাব, মানে আচলতে কেনেকুৱা ডাইছিল কেতিয়াবা সময় পোৱা নাই। আৰু আজি মোৰ টেট আছিলে, 3টা টেট লৈছিলোঁ। এটা টেটো মই প্ৰায় ৰিভাইভ কৰিছিলোঁ দুবাৰ, আৰু অভাৰঅল বেগনিটিত মই সৰু সৰুকৈ স্কেল্প কৰিলোঁ। এডাল কেন্দাল এইফালে ভাঙি আহোঁতে মই এটা পুট টেট লৈছিলোঁ, আৰু অথনি মই কল লৈছিলোঁ, আৰু গোটেইকেইটা অভাৰঅল মানে মোৰ আজি প্ৰফিটটো। এইটো প্ৰথমত মই এটা ট্ৰেডত মোৰ লছ আছিলে 454 টকা, তাৰপিছত মই এতিয়া লাষ্টৰ ট্ৰেড পালোঁ 1254 টকা পালোঁ, আৰু এটা ট্ৰেড আছিলে মোৰ এইটোত 1090 টকা। ইয়াত এইটো মই ৰিভাই কৰিছিলোঁ আৰু এইটো ৰিভাই কৰিছিলোঁ, তাৰ ফলত মানে মোৰ ইয়াত ট্ৰেডটো অলপ বেছি হৈ গ'ল। এনেইতো অৰ্ডাৰ চাবলৈ গ'লেতো অৰ্ডাৰটোত বহুত হৈ যাব, অৰ্ডাৰ কিমান 8 এইখিনি অৰ্ডাৰ মানে 10-15টামান অৰ্ডাৰ আছে টোটেল, 16টা অৰ্ডাৰটো যে 16টা অৰ্ডাৰ হৈছিলে। তাৰ ভিতৰত আজি পজিশ্যনত মোৰ ইমান টকাত ক্লজ হ'ল, আৰু মোক খুব বেছি বেছিকৈ 300 টকাত আছেগৈ চাৰ্জেছ কাটিব। ইয়াৰ অভাৰঅল এনেকৈ থাকিব লাগে যিহেতু HDFC-ৰ তাত তললৈ ডাউন ট্ৰেণ্ডত আছিলে সেইখিনিত, তো সেইকাৰণে মই এটা পুটৰ ট্ৰেড লৈছিলোঁ, লগতে ৰিলায়েন্সেও ভাল ছাপৰ্ট কৰিলে। আৰু ইয়াৰ আঁৰৰ মানে মানুহজন হৈছে আমাৰ ফিনলেবৰ ছাৰ স্বাক্ষৰা ছাৰ। বয়সত বহুত ডাঙৰ নহ'লেও তেওঁ যি কৰ্মত তেওঁ যথেষ্ট আগবঢ়া, যথেষ্ট সহায় কৰে লোকক, আৰু খুব এজন ভাল ব্যক্তি। তেখেতৰ পৰা আজি এইখিনি যে কৰিলোঁ মই তেওঁৰ পৰাই শিকিছোঁ, আগত কোনো কেতিয়াও গম পোৱা নাছিলোঁ যে শ্বেয়াৰ মাৰ্কেট কি বস্তু হয়। আৰু এতিয়াও মোৰ যথেষ্টখিনি লছ আছে দেই, মই লছখিনি মই ক'ব নাযাওঁ, সেইখিনি ৰিকভাৰ কৰা মুডো নাই যিহেতু লাৰ্ণিং পিৰিয়ডত আছোঁ। এতিয়া জাষ্ট মই সৰু সৰুকৈ স্কেল কৰিম, মানে যে দেখুৱাওঁ আপোনালোকক যে ট্ৰেড কেনেকৈ ট্ৰেড কৰা যায়। এতিয়া মই আপোনাৰ লাইভ ট্ৰেড কৰিবলৈ তেনেকুৱা মোৰ বিশেষ যোগাৰ নাই, ভৱিষ্যতে কেতিয়াবা যদি সেই দেখুৱাম। আৰু ভিডিঅ'টো কেনে পালে চাবলৈ নাপাহৰিব, লগতে আমাৰ যি মোৰ যি গুৰু মানে মোৰ যি ছাৰ স্বাক্ষৰা ছাৰ, তেখেত যাতে সদায় ভালে থাকক, তেওঁলোকৰ ফেমিলি ভালে থাকক, সেইটোকে মই সদায় ভগৱানক আশীৰ্বাদ বিচাৰিম তেওঁৰ বাবে। আৰু লগতে আপোনালোকে মোকো আশীৰ্বাদ কৰিব যাতে মই এই ট্ৰেডিঙৰ লাইনটোত অকণমানটো সফল হ'ব পাৰোঁ। ধন্যবাদ।